কেইদিনমান আগতে বিশ্বনাথ চাৰিআলি জামুগুৰি হাটৰ ওচৰত যিটো উচ্ছেদ অভিযান চলিছিল, সেই উচ্ছেদ অভিযানত বহু লোকৰ ঘৰ দুৱাৰ ভাঙি তেওঁলোকক যেতিয়া গৃহহীন কৰি দিয়া হ'ল, আমি AUDFৰ বিধায়কসকলৰ এটা দলে, সজাতি দলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক সাক্ষাৎ কৰি আমি কৈছিলোঁ যে যেতিয়া কৰোণাৰ প্ৰাদুৰ্ভাৱ ঘটিছে এইখন অসমত, কৰোণাৰ এই ভয়াৱহ পৰিস্থিতিত যেতিয়া সকলো লোকক তেওঁলোকক সামাজিক দূৰত্ব বৰ্তাই ৰাখি নিজৰ নিজৰ ঘৰত থাকিবলৈ কোৱা হৈছে বাৰে বাৰে, তাৰপিছত এই লোকসকলক এই ভয়ংকৰ সময়ত উচ্ছেদ কৰি তেওঁলোকৰ ঘৰ বাৰী ঘৰ দুৱাৰ ভাঙি তেওঁলোকক আজি ৰাজপথত অনাই বনাই ঘূৰিবলৈ বাধ্য কৰা হ'ল, এই কথাটোৱে নিঃসন্দেহে এটা অমানৱীয় ঘটনা হৈছে। আৰু সেই লোকসকলক আজি গৃহহীন কৰি কৰোণাৰ এই ভয়ংকৰ পৰিস্থিতিত তেওঁলোকক যেতিয়া অনাই বনাই ঘূৰিব দিয়া হ'ল, নিশ্চয় তেওঁলোকক এটা মৃত্যুৰ মুখলৈ ঠেলি দিয়া হ'ল। কাৰণ এই লোকসকল যেতিয়া সামাজিক দূৰত্ব উলংঘা কৰি তেওঁলোক ৰাস্তাই ঘাটে ঘূৰি ফুৰিব, নিজৰ ঘৰ নাথাকিব, তেতিয়া তেওঁলোক আজি কোভিড আক্ৰান্ত হৈ মৃত্যু হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰে। আৰু এই কথাটো মুখ্যমন্ত্ৰীক জনোৱাৰ লগে লগে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিল যে সঁচাই এই কৰোণাৰ এই সময়ত উচ্ছেদ অভিযান চলোৱাটো উচিত নহয়, কাৰণ এই লোকসকল তেতিয়া ক'ত থাকিব, তেওঁলোক কোভিড আক্ৰান্ত হৈ মৃত্যুমুখত পৰিব। আৰু মুখ্যমন্ত্ৰী মহোদয়ে আমাক আশ্বস্ত কৰিছিল যে কৰোণাৰ এই ভয়ংকৰ সময়ত আৰু ক'তো কোনো লোকক উচ্ছেদ কৰা নহয়। তাৰপিছত দেখা পালোঁ দুদিনমান পূৰ্বে পাথাৰকান্দিত কিছু লোকক উচ্ছেদ কৰা হ'ল, উচ্ছেদ কৰি তেওঁলোকৰ ঘৰ দুৱাৰ ভাঙি দিয়া হ'ল। আজি আকৌ হোজাই জিলাৰ লামডিং সমষ্টিত উচ্ছেদ অভিযান চলাই থকা হৈছে। আৰু আমি খবৰ পোৱা মতে যোৱাকালি চিপাজাৰ সমষ্টিৰ ফুহুৰাতলিত তাত গৈ ঘৰে ঘৰে চৰ অঞ্চলৰ লোকসকলক জাননী দিয়া হৈছে তেওঁলোক যাতে নিজৰ নিজৰ ঘৰ দুৱাৰ এৰি তেওঁলোক যাতে সেই স্থান ত্যাগ কৰি গুচি যায়, নহ'লে তেওঁলোকক ভয়ানকভাৱে উচ্ছেদ কৰা হ'ব বুলি ভাবুকি দিয়া হ'ল। আমি খবৰ পোৱা মতে আমাৰ ঢিং সমষ্টিৰ মথাউৰিত আৰু অন্যান্য কিছুমান এলেকাত, মথাউৰিত আৰু চৰকাৰী ভূমিত যিসকল নদীৰ গৰাখহনীয়া আক্ৰান্ত লোকে আশ্ৰয় লৈ আছে, তেওঁলোকক সেই চৰকাৰী ভূমি ত্যাগ কৰাৰ কাৰণে নিৰ্দেশ দিয়া হৈছে। এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে আমাক যিটো আশ্বাস দিছিল, তেখেতে আশ্বাস দিছিল যে কৰোণাৰ এই সংকটৰ সময়ত ক'তো উচ্ছেদ কৰা নহয়, কিন্তু দেখা গ'ল যে এই কোভিডৰ ভয়াৱহতাৰ মাজতো উচ্ছেদ অভিযান চৰকাৰে চলাই গৈ আছে। আৰু বহু ঠাইত বহু লোক, যিসকল নদীৰ গৰাখহনীয়াত গৃহহীন ভূমিহীন হোৱা যিসকল লোক চৰকাৰী ভূমিত আশ্ৰয় লৈ আছে, তেওঁলোকক আজি ভাবুকি দিয়া হৈছে তেওঁলোকৰ ঘৰ দুৱাৰ ত্যাগ কৰি গুচি যাবলৈ, নহ'লে উচ্ছেদ চলোৱা হ'ব। আচলতে চৰকাৰে কি বিচাৰিছে, এই লোকসকলৰ কৰোণাৰ এই ভয়াৱহ পৰিস্থিতিত তেওঁলোকক গৃহহীন ভূমিহীন কৰি তেওঁলোকক কৰোণা আক্ৰান্ত হৈ মৰিবলৈ চৰকাৰে বাধ্য কৰিব বিচাৰিছে নেকি? আমাৰ এতিয়া এইটো সন্দেহ হৈছে যে এই লোকসকল যাতে নিজৰ ঘৰ দুৱাৰ নাথাকে, তেওঁলোক যাতে বাহিৰত গৈ অনাই বনাই ঘূৰি ফুৰি কোভিড আক্ৰান্ত হৈ যাতে মৃত্যুমুখত পৰে, মৰাৰ কাৰণে তেওঁলোকক মৃত্যুমুখলৈ ঠেলি দিব বিচাৰিছে, আমি তাক গৰিহণা দিছোঁ। আৰু মুখ্যমন্ত্ৰী মহোদয়ে যিটো আমাক প্ৰতিশ্ৰুতি দিছিল যে কৰোণাৰ ভয়াৱহ পৰিস্থিতিত ক'তো উচ্ছেদ কৰা নহয়, আমি তেখেতক পুনৰ অনুৰোধ জনাইছোঁ যে যাতে তেখেতে উচ্ছেদ অভিযান বন্ধ কৰে, মানুহসকলক জীয়াই থকাৰ সুবিধা দিয়ে,